नमस्कार स्वागतम जनाइछो द प्राइम शो मासलय स्टुडियोत मय प्रांचल प्रतिम हाजरिका आजि आमी प्राइम शोत आलोचना करिम केबिनेटर कथा जी केबिनेट एटा भ्राम्यमान केबिनेटलै पर्यवेक्षित होइसे हिमंत विश्व शर्मा सरकारर एया दिसपुरर बाहिरर द्वितीयखन केबिनेट बैठक प्रथमखन होइसिल धेमाजित आपनर हयतो मनतै आसे धेमाजिर केबिनेट बैठकत की सिद्धान्त लैसिल से आमी देखिबलै पाइसिलु কিন্তু ধেমাজিৰ সিদ্ধান্ত সমূহৰ পাছত ধেমাজিৰ যিখিনি উন্নয়নমূলক কাম কাজৰ পৰিকল্পনা কৰা হৈছিল সেয়া কিমান দূৰ আগবাঢ়িছে প্ৰচেচিঙতেই আছে নে ফলপ্ৰসূ হৈছে অৱশ্যে সময় লাগিব সেইটো আমি মানি লৈছোঁ কিন্তু তাৰ পাছত ইয়াক বঙাইগাঁৱত কেবিনেট বৈঠক আজি অনুষ্ঠিত হ'ল বিৰোধীয়ে কিন্তু খুব সমালোচনা কৰিছে বিৰোধীৰ সমালোচনাত সৰব হোৱা আমি দেখিবলৈ পাইছোঁ কোনোবাই কৈছে কেবিনেট বৈঠক ৰাজধানীতে হ'লে বেছি ভাল ইমান ধন ব্যয় কৰি বাহিৰত কিয় পাতিব লাগে কি লাভ ধেমাজিত হোৱা কেবিনেটত বহু ঘোষণা হ'ল চৰকাৰৰ হাতত ইমান ধন আছে জানো কংগ্ৰেছৰ তৰফৰ এই প্ৰশ্ন আহিছে লগতে ঋণ লৈ যি সময়ত চৰকাৰ চলাবলগীয়া হৈছে সেই সময়ত গুৱাহাটীৰ বাহিৰত কেবিনেট বৈঠক কিয় তেনেধৰণৰ প্ৰশ্নও আহিছে ৰাজভঁৰালৰ ধন এনেধৰণে অপচয় কৰি বাহিৰা খৰচ কিয় কৰা হৈছে সপ্তাহে সপ্তাহে কেবিনেট পাতি কি সিদ্ধান্ত লৈছে চৰকাৰে কেবিনেটত লোৱা সিদ্ধান্ত কেতিয়াও কাৰ্যকৰী হোৱা নাই বুলি বিৰোধীয়ে কৈছে বিৰোধীৰ এইসমূহ মন্তব্য আৰু তাৰ পাছতে আজি মুখ্যমন্ত্ৰীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে তাৎক্ষণিকভাৱে কিন্তু মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়াত সন্তুষ্ট নে বিৰোধী সকলো কথা পাতিব আমি আতিগুৰি মাৰি আমাৰ সৈতে বিৰোধী বিধায়ক থাকিব শাসকীয় পক্ষৰ বিধায়ক থাকিব আমাৰ জ্যেষ্ঠ সাংবাদিক থাকিব আমি ষ্টুডিঅ'ত থকা দুগৰাকী অতিথিক চিনাকি কৰাই দিব বিচাৰিছোঁ আমাৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰা স্বাগতম জনাইছোঁ মই লগত আছে ডক্টৰ হাফিজ ৰফিকুল ইছলাম ডাঙৰীয়া এ আই ইউ ডি এফৰ বিধায়ক আপোনাকো স্বাগতম জনাইছোঁ আমাৰ সৈতে লাইভত থাকিব কংগ্ৰেছ দলৰ বিধায়ক কমলাক্ষদেৱ পুৰকায়স্থ তেওঁ যিহেতু কাৰ্যকৰী সভাপতিও হয় আৰু তেওঁৰ সৈতেও আমি কথা পাতিম তেওঁ সূক্ষ্মভাৱে বস্তুবোৰ চাইছে ডক্টৰ হাফিজ ৰফিকুল ইছলাম ডাঙৰীয়াও চাইছে বিজেপিৰ তৰফৰ পৰা হেমাংগ ঠাকুৰীয়া ডাঙৰীয়া আমাৰ সৈতে থাকিব কিছু সময়ৰ পাছতে তেওঁ আহি উপস্থিত হ'ব ষ্টুডিঅ'ৰ মজিয়াত মই প্ৰথমে ডক্টৰ হাফিজ ৰফিকুল ইছলাম ডাঙৰীয়া আপোনাৰ পৰা আৰম্ভ কৰিব বিচাৰিছোঁ যিহেতু বিৰোধীয়ে বহুকেইটা প্ৰশ্ন উত্থাপন কৰি আছে কেবিনেট বৈঠকক লৈ কেবিনেট হৈ আছে ভাল কথা সপ্তাহে সপ্তাহে অনুষ্ঠিত হৈ আছে সেয়াও ভাল কথা কাৰণ চৰকাৰে এটা নতুন পৰিকল্পনা কৰিছে কিন্তু কিমান ফলপ্ৰসূ হৈছে কিমান কাৰ্যকৰী হৈছে কেবিনেটৰ লাভালাভ কি হৈছে আজি বঙাইগাঁৱত ইমান চমক দিয়া হ'ল বহুতে এতিয়া কৈছে যে এয়া কেৱল চমকহে ভোজ ভাতহে খোৱা হৈছে পিকনিক খোৱা হৈছে তাৰ বাহিৰে একো কাম হোৱা নাই আপুনি কি কয় হয় চৰকাৰ এখন চলাবলৈ হ'লে কেবিনেটৰ মিটিং পাতিব লাগিব অপৰিহাৰ্য মিটিং কৰিব লাগিব সিদ্ধান্ত ল'ব লাগিব কেবিনেট আগে পিছে হয় এতিয়াও হৈ আছে কিন্তু আপুনি এটা খুব এপ্ৰপ্ৰিয়েট ৱৰ্ড ইউজ কৰিছে ভ্ৰাম্যমান কেবিনেট হ'ব গৈ আছে যিটো থিয়েটাৰৰ কাৰণে আমি ইউজ কৰিছিলোঁ ভ্ৰাম্যমান থিয়েটাৰ কিন্তু এতিয়াতো কৰোণাৰ কাৰণে বন্ধই হৈ গ'ল থিয়েটাৰ নাই ক'ত নাই গতিকে সেই চলন্ত কেবিনেট চলন্ত কেবিনেট সেয়ে যিয়ে নহওক সেইটো আমি সাধাৰণতে থিয়েটাৰৰ কাৰণে আমি ইউজ কৰিছিলোঁ তেনেকৈ এতিয়া আৰু কেবিনেটৰ কাৰণে এই শব্দটো ইউজ কৰিব লগা হৈছে ঠিকেই আছে কেবিনেট অসমৰ বাহিৰ আপোনাৰ দিছপুৰৰ বাহিৰত পাতিব পাৰে কিন্তু যিটো আমাৰ ফাইনেন্সিয়েল অৱস্থা যিটো আমাৰ হৈ আছে যি অৱস্থাত আপোনাৰ ডেভেলপমেণ্টৰ কাম যোৱা আজিৰ পৰা ছমাহ আগত যি বিধানসভাৰ অধিৱেশন হৈ গ'ল বাজেট হৈ গ'ল আমাৰ নতুন চৰকাৰ হৈ যিবিলাক সিদ্ধান্ত লৈছিল কেইটা কাম কৰিছে তেখেতসকলে কোনো কাম আৰম্ভ হোৱা নাই মোৰ বৰপেটা জিলাৰ কথাই মই কৈছোঁ অকল মোৰ সমষ্টি বুলি নহয় আজি বৰপেটা জিলা আমি লক্ষ্য কৰিছোঁ বাগবৰ চেঙা সৰুক্ষেত্ৰী বৰপেটা সদৰ জনিয়াকে আদি কৰি কোনো সমষ্টিত কোনো ডেভেলপমেণ্টৰ কাম হোৱা নাই ইৰোশ্যন প্ৰটেকশ্যনৰ কাৰণেও কোনো কাম হোৱা নাই বানপানী তেখেতসকলে মুক্ত অসম কৰিম বুলি কৈছিল বানপানী আকৌ ছমাহ পিছত বানপানী আৰম্ভ হ'ব চাৰিমাহ পিছত বানপানী প্ৰটেকশ্যনৰ কাৰণে কোনো ধৰণৰ কাম হোৱা নাই ৰোডছ এণ্ড কমিউনিকেশ্যনৰ কাৰণে কোনো ধৰণৰ কাম এতিয়ালৈকে আৰম্ভ হোৱা নাই অন্যান্য ডিপাৰ্টমেণ্টতো যদি আপুনি চায় কোনো ধৰণৰ টকা পইচা ইভেন এম এল এসকলৰ যি 1 কোটি টকা আগতে 2 কোটি আছিল 50 লাখ টকা পেচেণ্ট আৰু ষ্টুডেণ্টক দিয়া হৈছিল 50 লাখ টকা আনটাইডৰ দিয়া হৈছিল আৰু 1 কোটি চৰি 1 কোটি টকা হয় এল ই ডিৰ দিয়া হৈছিল এনেকৈ 2 কোটি আছিল 1 কোটিটো একেবাৰে শেষ হৈ গ'ল 1 কোটি থাকিল তাতো 20 লাখ নিদিয়ে বুলি কৈছে সেই 80 লাখৰো এতিয়ালৈকে লেটাৰহে গৈছে পইচা কিন্তু এতিয়ালৈকে যোৱা নাই মানে যি আপুনি ক'ব বিচাৰিছে যে যিসমূহ ঘোষণা কৰা হৈছে পূৰ্বৰ কেবিনেটসমূহত সেই ঘোষণাসমূহে এতিয়া কাৰ্যকৰী কৰিবলৈ বহুখিনি বাধা আহি পৰা যেন অনুভৱ হৈছে মই কমলাক্ষদেৱ পুৰকায়স্থ ডাঙৰীয়াৰ কাষলৈ যাব বিচাৰিছোঁ এটা কথা মই শেষ কৰোঁ কেবিনেটৰ আজি কিছুমান সিদ্ধান্ত আমি দেখিছোঁ আপুনি শহুৰৰ ঘৰত যাব লাগিব সেই কথাও কেবিনেটৰ সিদ্ধান্ত ল'ব লগা হৈছে কেবিনেটৰ ইম্পৰ্টেঞ্চটো আপোনালোকে চাব হা শহুৰৰ ঘৰত যে আপুনি 2 দিন কটাব
মা দেউতাৰ লগত কথা হ'ব হহুৰৰ লগত কথা হ'ব কেবিনেটে সিদ্ধান্ত লৈ আপোনাক পৰামৰ্শ দিবলগা হৈছে এখিনি লৈকে আহিছে ঠিক আছে মৰেলিটি এটা আজি কেবিনেটে যদি সিদ্ধান্ত ললে হেতেন যে গৰুখুটিত ককবকাই থকা হেই হহুৰৰ লৰা ছোৱালী স্কুলত কেনেকৈ যাব হেই সকলৰ কাৰণে বিদ্যালয় পতা মই ভাবো এটো ফান্ডামেন্টাল ৰাইটছ হেই সকল কিউ সকলৰ আছে লামডিঙৰ লৰা ছোৱালী আজি টিভিত মিডিয়াত আমি চাইছো হেই সকল বৃদ্ধ মানুহ লৰা ছোৱালী তাতে আছে ভাৰতীয় নাগৰিক অসমীয়া হয় হেই সকল হয় ফৰেষ্ট লেণ্ডত আছিল গভৰ্ণমেণ্ট লেণ্ডত আছিল আপোনালোকৰ প্ৰয়োজন আছিল গৰুখুটিত আপোনালোকে প্ৰকল্প কৰিব খালি কৰিছে কিন্তু এই মানুহখিনি জিয়াই থকাৰ কাৰণে চৰকাৰে কি ব্যৱস্থা ল'ব আজিৰ কেবিনেটত যদি এইটো সিদ্ধান্ত ল'লেহেঁতেন আমি চেলুট জনালোহেঁতেন তাতে থকা সৰু ল'ৰা ছোৱালী কোন বিদ্যালয়ত যাব ক্লাছ এইট লৈকে এই ল'ৰা ছোৱালীৰ শিক্ষা দীক্ষা দিয়া চৰকাৰৰ ওপৰত এইটো অব্লিগেটৰী দায়িত্ব হয় সেই দায়িত্বৰ কাৰণে যদি গভৰ্ণমেণ্টে আজি কিবা সিদ্ধান্ত ল'লেহেঁতেন আমি ধন্যবাদ দিলোহেঁতেন কিন্তু তেনেকুৱা ধৰণৰ সিদ্ধান্ত নাই আলটিমেটলি সৰুৰ ঘৰত আপুনি যাব তেনেকুৱা ধৰণৰ সিদ্ধান্ত ল'ব লগা হৈছে ঠিকেই আছে আমি এইখিনি বিশদভাৱে পাতিম আপুনি গুৰুত্বপূৰ্ণ কেইটামান পইণ্ট কৈছে মই এবাৰ কমলাক্ষদেৱ পুৰকাশ্য ডাঙৰীয়াৰ কাষলৈ যাব বিচাৰিছোঁ তেওঁ আমাৰ সৈতে কৰিমগঞ্জৰ পৰা লাইভত আছে কমলাক্ষদেৱ পুৰকাশ্য ডাঙৰীয়া যিখিনি কথা ডক্টৰ হাফিজ ৰফিকুল ইছলাম ডাঙৰীয়াই ক'লে সৰুৰ ঘৰলৈ যোৱাৰ সিদ্ধান্তটো এতিয়া কেবিনেটত ল'ব লগা হৈছে আপোনালোকৰ এগৰাকী নেতাই কৈছে যে ঝাৰু মাৰিব লাগিব কেতিয়াবা দিছপুৰত গছৰ পাতবোৰ সৰি পৰাৰ পাছত সেই সিদ্ধান্তও কেবিনেটে ল'ব লাগিব আৰু কেবিনেটক লৈ মুঠতে আপোনালোক অসন্তুষ্ট এনেধৰণে জিলাই জিলাই কেবিনেট পতাৰ বা এসপ্তাহে সপ্তাহে কেবিনেট পতাৰ বিষয়টোত আপোনালোক অসন্তুষ্ট হৈ আছে আৰু কি ক'ব আপুনি আজিৰ কেবিনেটক লৈ কমলাক্ষদে প্ৰকাশ ডাঙৰীয়া ভাগ্যমান অৰ্থাৎ আপোনাৰ ভালেমান থিয়েটাৰ যিটো ক'লে আমাৰ ইতিমধ্যে আমি চালো যে প্রায় এজন এজন অসমৰ ৰাইজৰ মাথা মূৰত শিৰত প্রায় 25-30 হাজাৰ টকা ঋণৰ বোজা আমি দিয়ে দিব পৰা নাই অসম গভৰ্ণমেণ্টে আজি MLA ফাণ্ড দিব পৰা নাই আজি সুৰিত দিব পৰা নাই আজি আনটাইট দিব পৰা নাই আজি RIDFৰ টকা খালি বিৰোধীকৰণ নহ'ব আজি বিৰোধী শাসক দলৰ যিখিনি MLA আছে বিৰোধী দলৰ যিখিনি আমাৰ আছে কোনো MLA দিব পৰা নাই ইটো সময়ত তেওঁলোকে বিশেষকৈ কেবিনেট মিটিং পাতিছে বিভিন্ন জিলাই জিলাই কেবিনেট মিটিং পাতিছে এই মিটিংটো পাতাৰ অৰ্থটো কি আছে এই জাষ্টিফিকেশ্যনটো কি আছে আচলতে আপুনি যদি চাই যদি তেওঁলোকে 1984 আৰু 1994ত আমাৰ হিতেশ শইকীয়া ডাঙৰীয়া যেতিয়া আছিলে তেতিয়া বৰঝাৰ বিমানবন্দৰত কেবিনেট মিটিং হৈছিল এই মিটিংখিনি জিলাই জিলাই পাতি কিনে অসমৰ কিবা বিৰাট এটা উন্নতি হৈ যাব নেকি আচলতে এনেকুৱা হৈছে আপুনি যদি চাই তেনেহ'লে চাব যে যোৱা 5-6 মাহ ধৰি কিনে অসমৰ কোনো ডেভেলপমেণ্ট হোৱা নাই আচলতে কি হয় যেতিয়া কেবিনেট মিটিং হয় তেতিয়া অসমৰ ৰাইজে কিন্তু চাই থাকে যে নাই কেবিনেট মিটিঙত নিশ্চয় অসমৰ কাৰণে অসমৰ ৰাইজৰ কাৰণে কিবা এটা সিদ্ধান্ত লোৱা হ'ব সিহঁতে সিদ্ধান্ত কি লয় যে ইনচাৰ্জ মিনিষ্টাৰৰ পৰা গাৰ্জিয়ান মিনিষ্টাৰ কৰা হ'ল সিহঁতে কি ক'লে যে ট্ৰেডিশ্যনেল ফুডটো কেনেকুৱা খাব লাগিব কোন কোন অফিচত কেনেকুৱা দিব লাগিব সিহঁতে কি কৈছে যে গাঁওবোৰৰ পৰা গাঁও প্ৰধান বনোৱা হৈছে সিহঁতে কি ক'লে যে 25 লাখ টকালৈ সিহঁতে অফলাইন হ'ব তাৰপিছতে অনলাইন হ'ব এই যিবিলাক ডিচিশ্যন এইবিলাক ডিচিশ্যন এক্সিকিউটিভ এখন চিটি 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 দি দিলে হয় আৰু এক্সিকিউটিভ অৰ্ডাৰ এখন দি দিলে হয় আৰু ন ইটো কৰা নাই সিহঁতে কি কৰিলে যে কেবিনেট মিটিং পাতি কিনে আজি বঙাইগাঁও মই গৈছোঁ মই বিধায়ক হিচাপে কেইদিনমান আগতে বঙাইগাঁও গৈছিলোঁ বঙাইগাঁৱত 2 মাহ ধৰি সিহঁতে কাজ চলাই আছে যে নাই নেক্সট আমাৰ কেবিনেট মিটিংটো বঙাইগাঁও হ'ব কোনো অফিচাৰে যোৱা 15 দিন ধৰি কোনো কাম কৰা নাই এটাই কাম যে মুখ্যমন্ত্ৰী আহিব আমাৰ গোটেইবোৰ মন্ত্ৰী আহিব গোটেই অফিচিয়েলবিলাক আহিব সিহঁতক কেনেকৈ ৰাখিম কেনেকুৱা খুৱাম এইবোৰে লৈ সিহঁতে ব্যস্ত হৈ আছে মই ভাবোঁ যে যদি ডেভেলপমেণ্ট কৰিব লগা হয় যদি তেনেহ'লে জিলাই জিলাই যাই কিনে মিটিং পাতি কিনে ডেভেলপমেণ্ট হ'ব আজি আজি বঙাইগাঁৱৰ কাৰণে যিখিনি সিহঁতে যিখিনি ঘোষণা কৰিলে এই ঘোষণাখিনি আমাৰ দিছপুৰত মিটিং কৰি কিনে ঘোষণা কৰিলে হ'লে তেনে বিশেষকৈ আমি এটাই বিচাৰোঁ যে অসমৰ মেইন আমাৰ হৈছে ৰাজধানী হৈছে দিছপুৰ দিছপুৰত মিটিংটো পাতিব লগা হৈছে এই মিটিংটো পতাৰ কি অৰ্থ আছে আচলতে ই অসমৰ ৰাইজৰ কাৰণে অসমৰ মানুহৰ কাৰণে অসমৰ ডেভেলপমেণ্টৰ কাৰণে 5 মাহে এই বিজেপি গভৰ্ণমেণ্টে একো কভাৰ কৰিব পৰা নাই সিহঁতে MLA ফাণ্ড দিব পৰা নাই সুইদৰ ফাণ্ড দিব পৰা নাই এই দিছপুৰৰ চকীত বহি কিনে কি কৰিব সিহঁতে দিছপুৰৰ চকীত পোৱাৰ কোনো সিহঁতৰ কোনো এৰিয়া নাই আৰু অধিকাৰী নাই এইটো কাৰণে দিছপুৰৰ চকীত পোৱা নাই সিহঁতে সিহঁতে জিলাই জিলাই মিটিং পাতি আছে মিটিং পাতি কিনে কি আছে এই যিবোৰ সিদ্ধান্ত ল'ব নালাগে যিবোৰ সিদ্ধান্ত কোনো জাষ্টিফিকেশ্যন নাই যিবোৰ সিদ্ধান্তৰ কাৰণে এখন এক্সিকিউটিভ অফিচ এক্সিকিউটিভ অৰ্ডাৰ এখন ওলাই দিলে কলালো সিহঁতে কি কৰিলে যে আমি কেবিনেট মিটিঙত এইটো ডিচিশ্যন লওঁ আৰু কেবিনেট মিটিঙত
ডিসিশন লওয়া হয় অসমৰ ৰাইজে চাই থাকে অসমৰ নিবনুৱা সমস্যা আমাৰ মূল্যবৃদ্ধিৰ সমস্যা অসমৰ মেইন মেইন সমস্যাৰ কাৰণে আমাৰ কোনটো বিল আনিম কোনটো বিল আনি কেনে আমি অসমৰ ৰাইজৰ কাৰণে অসমখনক আমি বচাব পাৰোঁ অসমখনক যাতে সমৃদ্ধিশালী এখন অসমত ৰূপান্তৰিত কৰিব পাৰোঁ আমাৰ এ ফৰ আসাম বুলি কৈছে আৰু সিহঁতে প্ৰত্যুত্তৰ কি হ'ব হেমাংগ ঠাকুৰীয়া ডাঙৰীয়া আপোনালোকে সমস্যাৰ সমাধান হোৱা নাই কৰা নাই নিশ্চয়কৈ মই অহাত অলপ পলম হ'ল তাৰ আগতে আমাৰ এ আই ডি এফৰ বিধায়ক আৰু এটা কংগ্ৰেছৰ বিধায়কে যথেষ্টখিনি কথা ক'লে আৰু ৰাইজক তেওঁলোকে পজিটিভ দিশটো কেতিয়াও নকয় এইটো ধৰ্ম বিৰোধীত আছে তেওঁলোকে এইটো ক'বই লাগিব আজি কেবিনেট বৈঠক হৈছে বঙাইগাঁৱত আৰু বঙাইগাঁৱত কেবিনেট বৈঠক হোৱাতে যোৱাকালি যেতিয়া আপোনাৰ প্ৰত্যেকজন মিনিষ্টাৰ যেতিয়া গ'ল বঙাইগাঁৱলৈ তেওঁলোকে এখন এখন জিলাত সোমাই গৈছে মোৰ নিজৰ সমষ্টিতে দুজনকৈ কেবিনেট মিনিষ্টাৰ আগতে এনেকুৱা ধৰণৰ কোনো ধৰণৰ চিষ্টেমে নাছিলে আমাৰ পীযুষ হাজৰিকা ডাঙৰীয়া আৰু অজন্তা নেওগ বাইদেউ ডাঙৰীয়ানী তেখেতে মোৰ পলাকবাৰী সমষ্টিত গৈ তেওঁলোকে ৰাইজৰ লগত মত বিনিময় কৰিছে জে জে এমৰ আঁচনি ভালকৈ হৈছেনে নাই সেইবোৰ চাইছে তেওঁলোকে ভেকচিনেশ্যন কেনেকৈ দি আছে সেইবোৰ চাইছে অংগনবাড়ী চেণ্টাৰত গৈছে পীযুষ হাজৰিকা ডাঙৰীয়াই সীমামৰীয়া যি আমাৰ অঞ্চল আছে মেঘালয়ৰ লগত বৰ্ডাৰ ষ্টেট তাৰ সেই ডিছকাশ্যনৰ কাৰণে গৈছে চ' তেওঁলোকে যাওঁতে প্ৰত্যেকজন মিনিষ্টাৰে অতুল বৰা ডাঙৰীয়াই হওক বা প্ৰত্যেকজন মিনিষ্টাৰ যিটো অঞ্চলৰে গৈছে সেই অঞ্চলত তেওঁলোকে নিজে গৈ বিভিন্ন ঠাই আৰু তাতে কাৰ্যসূচী লৈ ৰাইজৰ লগত ৰাইজৰ কাম হৈছেনে নাই সেইখিনি তেওঁলোকে তাত প্ৰত্যক্ষ কৰিছে চ' এইটো এটা ভাল পদক্ষেপ যে অকল দিছপুৰতে মিনিষ্টাৰবিলাক গৈ থকা নাই এইটো এটা প্ৰথমবাৰৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৰিছে এইটো এটা এটা ভাল এটা সিদ্ধান্ত যিটোৰ দ্বাৰা নেকি প্ৰত্যেকজন মিনিষ্টাৰে প্ৰত্যেকটা অঞ্চল জনা হৈছে আৰু আজি তেওঁলোকে মই ভাবোঁ তেওঁলোকে হয়তো কেবিনেট সিদ্ধান্ত ভালকৈ পঢ়াই নাই কেবিনেটৰ আচল যিবিলাক সিদ্ধান্ত ভাল ভাল সিদ্ধান্তবিলাক তেওঁলোকে ইয়াতে ৰাইজক জনোৱাই নাই তেওঁলোকে ভাল ভাল যিবিলাক সিদ্ধান্ত আজি চাওক যিটো ৰাষ্ট্ৰীয় যেতিয়া শিক্ষানীতি নতুন শিক্ষানীতি হ'ব গৈ আছে সেই শিক্ষানীতিৰ ওপৰতো এটা যেতিয়া পোন্ধৰ বছৰীয়া যিটো কণ্টিনিউছলি এটা শিক্ষা বৰ্ষ কৰিব তাৰ লগত যিটো প্ৰিপাৰেশ্যন সেই আজি 2023 চনৰ পৰা সেই শিক্ষানীতি আৰম্ভ হ'ব তাৰো এটা সিদ্ধান্ত কেবিনেটত থোৱা হৈছে আজি অসম মালাৰ আণ্ডাৰত যিবিলাক আজি কোনোবাৰ যদি মাটি যায় কোনোবাৰ যদি ম্যাদী একচনৰ মাটি আছে তেওঁলোকো টকা পোৱাৰ ব্যৱস্থা কৰা হৈছে আজি শ্বহীদসকলৰ কাৰণে যিবিলাক আজি বিদেশী বহিষ্কাৰ আন্দোলনত শ্বহীদ হৈছিলে তেওঁলোকৰ কাৰণে এটা 5 কোটি টকা ব্যয় কৰি পেলাই এটা নতুন ন্যাস বনোৱাৰ এটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এই কথাবিলাক কিন্তু তেওঁলোকে ইয়াতে উল্লেখ কৰা নাই ইয়াৰ উপৰি এপিএছচিত এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত জানিব লাগিব তেওঁলোকে নকলে তেওঁলোকৰ মুখেদি যদি বিৰোধীত থাকিও কিন্তু চৰকাৰে ভাল পদক্ষেপবিলাক যেতিয়া ক'ব তেতিয়াহে ৰাইজে তেওঁলোকক ভাল পাব নহ'লে তেতিয়া তেওঁলোকে বছৰে বছৰে কিন্তু বিৰোধীতে বহি থাকিব লাগিব ব্যক্তিসকলেহে এপিএছচি দিব পাৰিব সেইটো এটা ভাল এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত এই কথাবিলাক তেওঁলোকে কিন্তু কোৱা নাই আজি আপোনাৰ আজি সত্ৰ মাটি যিবিলাক বেদখল মুক্ত কৰাৰ কাৰণে এটা এখন কমিটি গঠন কৰা হৈছে প্ৰদীপ হাজৰিকা ডাঙৰীয়াক তেওঁ জিলা প্ৰশাসন এতিয়া জিলা আৰু ব্লক পৰ্যায়লৈ নিয়াৰ আপোনালোকে প্ৰচেষ্টা কৰিছে আৰু মন্ত্ৰীসকলে নিজে জিলাৰ চৰকাৰী কাৰ্যসূচী বা আঁচনিসমূহ পৰিদৰ্শন কৰিছে বুজ লৈছে সেইখিনি বৰ ভাল আৰু সুন্দৰভাৱে আপুনি ব্যাখ্যা কৰিলে কিন্তু বিৰোধীৰ কথা হ'ল যে পূৰ্বৰ কেবিনেটৰ যিসমূহ সিদ্ধান্ত আছিল সেই সিদ্ধান্তসমূহক আপোনালোকে কাৰ্যকৰীকৰণৰ বাবে কাম আগবঢ়াবই পৰা নাই তাৰপাছত আকৌ নতুন নতুন সিদ্ধান্ত 101টা আকৌ সিদ্ধান্ত কেবিনেটৰ না না আপুনি চাওক যেতিয়া এটা কেবিনেট সিদ্ধান্ত হয় এওঁলোক অপজিশ্যনত আছে যদিও তেওঁলোক বহু দিনৰ পৰা তেওঁলোক নিজে কিন্তু বিধায়ক হৈ আছে তেওঁলোকেও নিজে জানে যে কেবিনেট এটা সিদ্ধান্ত হ'লে তাৰ ইমপ্লিমেশ্যনত অলপ টাইম লয় ইমপ্লিমেণ্টেশ্যন কৰিবৰ সময়ত যথেষ্ট টাইম লয় তাৰ চৰকাৰী নীতি নিৰ্দেশনা থাকে নীতিৰ মাজত চলিব লাগিব এই কথাখিনি জানে কিন্তু প্ৰত্যেক আজি যিবিলাক সিদ্ধান্ত লোৱা হৈছিলে কেবিনেট আগৰ যিবিলাক কেবিনেট সেইবোৰ ইমপ্লিমেণ্টেশ্যনটো আৰম্ভ হৈ গৈছে
রফিকুল ইসলাম ভাই একটা বস্তু আরম্ভ হল মানি লয় জেলা পর্যন্ত আমি লয় আপনি এটা আপনি যে একটা কেবিনেট সিদ্ধান্ত তার প্রসেস হতে আছে প্রত্যেকটা প্রত্যেকটা ঠিক আছে প্রত্যেকটা প্রসেস সিদ্ধান্ত লয় আছে প্রত্যেকটা কার্যকরী হবে ঠাকুরিয়া ডাঙ্গরিয়া যেটা আপনার হিসাব দিয়েছিল যে কেবিনেটর সিদ্ধান্ত লওয়া হয়েছে আজি শহীদর কারণে নেট বনাবো তার কারণে 5 কোটি টাকা নাকি তেখেতকল কেবিনেট সিদ্ধান্ত লৈছে কেবিনেটর সিদ্ধান্ত এটা লব লাগিছিল যে আপনার যখন শহীদ হয়েছে তেখেতকল কি কি এম এন অবজেকশন কি আছিল অসমত বিদেশী থাকিব নোৱাৰে 71 পিছর এজনও বিদেশী হিন্দু হক মুসলমান হক সেই সকল থাকিব নালাগে যার কারণে তেখেতকল আত্মবলিদান দিছে ইয়ার কারণে যদি আজি অসম কেবিনেটে সিদ্ধান্ত ললেহেতেন যে সেন্ট্রাল গভর্নমেন্ট যেটু কাজ আপি দিছে আমি সেটু নামানু অসমৰ পৰা আমি প্রপোজাল ললু আজির কেবিনেটত সিদ্ধান্ত লল শহীদ সকলক সন্মান জনাই কা বাতিল করিব লাগে বলি দিল্লিক প্রস্তাব পঠালু এই সিদ্ধান্ত যদি কেবিনেট ললেহেতেন আপনালোকক অসমৰ জনতাই সেলুট দিলেহেতেন আজি নিউ এডুকেশন পলিসির কথা আপনি কইছে হয় নিউ এডুকেশন পলিসির কথা 1 ঘন্টা শিক্ষামন্ত্রী ডাঙরিয়া বিধানসভাত কইছে এই কথাখিনি যে ইমপ্লিমেন্ট করব 2023-24 আপনাদের করব ইয়ার পিছত আজি যেখানে আপনাদের করেছে দিসপুরত বহি এইখানে আপনাদের আলোচনা করে লোক পারেন ইয়ার কারণে বঙ্গাইগাঁও গিয়ে 5 কোটি খরচ করবলে নয় হয় নিউ এডুকেশন পলিসি আহিব শিক্ষামন্ত্রী ডাঙরিয়া বিধানসভাত আমি আলোচনা করেছো তেখেতে আলোচনা করেছে আপনার বিষয়সকলের এই কথা বার্তাবিল আলোচনা করি 2 বছর পিছর কথাই আপনাদের কইছে করক আপনাদের ভাল কথা সেইটার কারণে আজি কেবিনেট পাতিব লাগিব সেটা তো হয়ে গেছে আলোচনা ডিসকাশন হয়েছে 2 বছর পিছত করব 2 বছর পিছর বস্তুটলে আজি বঙ্গাইগাঁও যাব নালাগে সেটা অলরেডি আলোচনা হয়ে গেল ঠিক এনেকা ধরনের যে সিদ্ধান্ত আজি কইছে আপনি মিনিস্টার গেছে ঠিক আছে মিনিস্টার আপনার গেছে অঙ্গনবাড়ি সেন্টার চাইছে লড়া ছাড়ি খাদ্য ঠিক মতো পাইছে আপনাদের এই ডিসিশন দিয়েছে না যে কালির পর বঙ্গাইগাঁও ডিস্ট্রিক্টর সর সর কণ কণ লড়া ছাড়ি তার পড়াশোনা ভালদরে হব খাদ্য পাব স্কুল আপনাদের ভিজিট করেছে যে কালির পর কোনো স্কুলের টিচারলেস স্কুল না থাকে প্রত্যেকজন বঙ্গাইগাঁও ডিস্ট্রিক্ট মোবাইল ডিস্ট্রিক্ট কোয়া নাই বঙ্গাইগাঁও যেহেতু গেছিল যে প্রাইমারির পর কলেজ লৈকে যান পোস্ট ভ্যাকেন্সি আছে উইদিন এ উইক সব ফিল আপ করা হবো আপনাদের কেবিনেটর যদি সিদ্ধান্ত লওয়া হওয়া আছে না ঠিক আপনাদের ওয়াটার রিসোর্স মিনিস্টার কথা কইছে বঙ্গাইগাঁও ডিস্ট্রিক্ট আই মানা নদীর যে তাণ্ডব ইরোশন হয় বানপানি হয় 3 মাস পিছত আকৌ বানপানি হব তার কারণে আপনাদের কি সিদ্ধান্ত আজির কেবিনেটত লৈছে পুরি আহিলে বঙ্গাইগাঁও ডিস্ট্রিক্টর ডেভেলপমেন্ট নহয় ইউনিভার্সিটির কথা কইছে মই কইছো যোয়া 2 দিনের পর মই কই আছিল মই মই টুইট করেছো মই ফেসবুকত লিখেছো মই মিডিয়াত কইছো যে মাননীয় মুখ্যমন্ত্রী অসমৰ 5খন কলেজ উন্নতিকরণ করে বিশ্ববিদ্যালয়ের কথা কলে লয়ার অসমৰ 6খন জিলা বঙাইগাঁও চিরাং বাক্সা বরপাতা ধুবুরী গোয়ালপাড়া মানকাসা শালমারা একেলগে অলমোস্ট 1/3 অফ দ্য আসাম এই অঞ্চলবিলাকত কোনো এটা কথা তেখেতর 2 দিনত মনত নপরিল যে নহক আমি কোয়ার কারণে যদি কালি তেখেতে আজি এই সিদ্ধান্ত লৈছে তার কারণে ধন্যবাদ দিয়াত আমি কৃপণ বিরোধী খুঁটিনাটি দেখুয়া দিছে না নিশ্চয় হক বিশ্ব ফিকুল ইসলাম নগরী আমার যথেষ্ট বরকার কথা আহিছো বিরোধী খুঁটিনাটি দেখুয়া দিছে কিমান দূর সবলভাবে এইখিনি আমি যুক্তি সহকারে লব পারো বিরোধী কথাবোৰ পার্থ জ্যোতি বৰা প্রাঞ্জল ডিবেটর বিষয়টি হয়েছে কিমান টাকা খরচ হল ইসলাম সাহেবে কলে 5 কোটি টাকা খরচ হয়েছে 5 কোটি টাকা খরচ হয়েছে নাকি শুনেছি তো টাকা 2 কোটি টেনা 3 কোটি তেওঁকে সার্কিট হাউসের ভাবে লৈছিল নাকি তেনেকুৱা কিবা খাদ্য সাইডৰ কাৰণে 5 কোটি টাকা খরচ হ'ব পাৰে ইয়াত এটা যুক্তি আছে সেই সিদ্ধান্ত সমূহ সেই সিদ্ধান্ত সমূহ ডিসপ্রল লব পৰা গোল হয় ডিসপ্রত সেই সিদ্ধান্ত সমূহ তেওঁলোকে গ্রহণ নকৰিলে বঙাইগাঁও তেওঁলোকে কেবিনেট বৈঠক পাতিলে তাৰ কাৰণে এটা চৰ্চা চলিছে বঙাইগাঁওৰ একাংশ ৰাইজ চাগৈ তেওঁলোকক স্বাগতম জনাবলৈ সাজু হৈছিলে গতিকে তেনেধৰণে কৰি পেলাই হিমন্ত বিশ্ব শর্মায় মুখ্যমন্ত্রীগৰাকীয়ে যিসমূহ কেবিনেটৰ ডিসিশন সেইসমূহ ডিসিশন যাতে ৰাইজৰ মাজলৈ যায় তেনে তেওঁ সিদ্ধান্ত গ্ৰহণ কৰিছে মই বিশেষকৈ কেবিনেটত কি কি সিদ্ধান্ত লোৱা হ'ল সেই বিষয়ে কিছু কথা ক'ব বিচাৰিছোঁ সন্মানীয় বিধায়কগৰাকীয়ে ক'লে এ পি এছ চি সন্দৰ্ভত এটা মন্তব্য দিছিলে খিলঞ্জীয়াসকলেহে পৰীক্ষা দিব পাৰিব আচলতে খিলঞ্জীয়া নহয় ডমিচাইল ডমিচাইলসকল অসমৰ স্থায়ী নিবাসীসকলে সেই পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব কিন্তু ইয়াত এটা আশ্বাস মই মন কৰিছোঁ লেংগুৱেজৰ যিখন পেপাৰ লেংগুৱেজৰ পেপাৰখন এ পি এছ চিত নাথাকে ইংৰাজী বা অসমীয়া লেংগুৱেজৰ পেপাৰ নাথাকে যিখন দৰকাৰ যিখন দৰকাৰ কাৰণ এটা এটা শিক্ষা ব্যৱস্থাৰ বুনিয়াদী হৈছে ভাষা এই পেপাৰখন নাথাকে কিন্তু তাত আকৌ এটা চৰ্ত আছে যিসকল উত্তীৰ্ণ হ'ব বা অৱতীৰ্ণ হ'ব তেওঁলোকে সলসলীয়াকৈ অসমীয়া ভাষা বা সহযোগী ভাষা এটা বা কোনোবা এটা জনজাতীয় জনজাতীয় ভাষা ক'ব পাৰিব লাগিব নিৰ্ধাৰণ কেনেকৈ কৰিব ইন্টারভিউয়ারজনের সম্মুখত তেওঁ সলসলীয়াকৈ ভাষাটো কৈ দিব পাৰিব কৈ দিব লাগিব নেকি যদি সলসলীয়াকৈ ক'বই পাৰে লিখিবলৈ দিয়া যাওক তেওঁলোকক কিবা কিছু প্ৰশ্ন দি ভাষাৰ প্ৰশ্ন দি যিয়ে ভাষা হওক সহযোগী ভাষাই হওক অসমীয়া ভাষাই হওক বড়ো ভাষাই হওক বা অন্যান্য জনজাতীয় জনগোষ্ঠীয় ভাষা হওক সেই ভাষাসমূহ লিখিবলৈ দিব পৰা যায় গতিকে ইয়াত এটা মই আশ্বাস পাইছোঁ সিদ্ধান্ত এই সিদ্ধান্তটো ভাষাবিদৰ সৈতে আলোচনা কৰি বা পূৰ্বৰ যি এই সন্দৰ্ভত গৱেষণা হৈছে গৱেষণা পত্ৰসমূহৰ ভিত্তিত লোৱা হৈছেনে নাই সেই কথা
সেই কথা আমি চালি জারি চাব লাগবে। যেহেতু আপনি বঙ্গাইগাঁও কথা কলে আর আজি মুখ্যমন্ত্রীগুলিও ইতিহাসের কথাই কৈছে, 1951 চনের কথা কৈছে, বিষ্ণুরাম মেধির কথা কৈছে, শরৎচন্দ্র সিংহর কথা কৈছে, মহেন্দ্র মোহন চৌধুরীর কথা কৈছে, হিতেশ্বর শইকীয়ার কথা কৈছে, তেওঁলোকেও কেবিনেট বাহিরত পাতিছিল, হিতেশ্বর শইকীয়ায় বিমানবন্দরত পাতিছিল, তেতিয়া হয়তো কিবা জরুরি অবস্থা হব পারে, জরুরিভাবে দুবার বিমানবন্দর কেবিনেট মহেন্দ্র মোহন চৌধুরীও পাতিছিল, মহেন্দ্র মোহন চৌধুরীও পাতিছিল। বঙ্গাইগাঁওবাসীয়ে যেহেতু আশা পালি আছিল মনত এই কেবিনেট বৈঠকক লৈ, আজির কেবিনেট বৈঠক সমাপ্ত হওয়ার পাছত বঙ্গাইগাঁওবাসীর মনের বতরা কি সেয়া জানিবলে আমি আমার সতীর্থ সাংবাদিক উপানন্দ শর্মার কাছে গৈছো। উপানন্দ, আপনি এইকেদিন ধারাবাহিকভাবে বঙ্গাইগাঁওয়ের কেবিনেট বৈঠকক লৈ বাতৰি সম্প্রচার করে আছে, আজি পুৱাৰ আছিল কেবিনেট বৈঠক সমাপন হয়ে গেল, কি কয় এটা বঙ্গাইগাঁওবাসীয়ে, তেওঁলোকে কিমান দূর আশাবাদী, ধেমাজি কি পালে কি নাপালে বাৰু আমি দেখিলো, বঙ্গাইগাঁও এটা কি পাব কি নাপাব তাক লৈও প্রশ্ন উঠিছে। প্রাঞ্জল, ইতিমধ্যে কেবিনেট বৈঠক সম্পন্ন হল, কিন্তু এটা কথা কব লাগিব, যি ধরনের জাক জমকিয়া রূপ দিয়া হল বঙ্গাইগাঁও শহরখন, সেয়া যদি ভবিষ্যতলে অটুট থাকে তেতিয়া হলে আসলতে বঙ্গাইগাঁওবাসীর কারণে সুখবর হব, আর এয়া উন্নয়নের ধারা আসলতে অব্যাহত থাকক সেয়া বঙ্গাইগাঁওবাসীয় কামনা করব, কিয়নো এটা কথা কব লাগিব, যি ধরনের বাট ঘাট মেরামতি বা রংচঙিয়া হয়েছে এইখিনি চিরদিন এই ধরনের থাকাটা আসলতে সকলরে কাম্য, আর বঙ্গাইগাঁওবাসী হিসাবে আসলতে সকলে বিচারে যি ধরনের শহরখন পরিষ্কার পরিচ্ছন্নভাবে আছে সেয়া আসলতে বঙ্গাইগাঁও সপনের বঙ্গাইগাঁও বলে কব লাগিব, আর এই ধরনের আসলতে বঙ্গাইগাঁওখন যদি থাকে তেতিয়াহলে উন্নয়ন আসলতে প্রকৃত উন্নয়ন বলে কব পারি, কিন্তু এই উন্নয়ন বা এই পরিষ্কার পরিচ্ছন্নতা রং চং বা যি ধরনের বঙ্গাইগাঁও আজির তারিখত বর্তমান আছে কিন্তু সেই পরবর্তী সময় থাকিবনে নাই সেয়া আমি পরবর্তী সময়ত দেখিবলৈ পাম, আর এটা কথা যে বঙ্গাইগাঁওর কারণে কেবিনেটত কেবাটাও শৈক্ষিক দিকে ধরে কেবাটাও গুরুত্বপূর্ণ সিদ্ধান্ত আছে সেয়াও আমি রাইজর প্রতিক্রিয়া লব চেষ্টা করি, মোর হইতে আক্রাসুর প্রতিনিধিবর্গ মোর হইতে আছে, তেখেতসকলপরা জানিব বিচারিম যে আপনাদের কিমান দূর সুখী যে কেবিনেটত বঙ্গাইগাঁওক লৈ ঘোষণা হল বা যি কেবিনেটক লৈ উন্নয়ন হল এখিনিক লৈ আপনাদের কি ধরনের বিবেচনা করেন? সব আজি আমি বঙ্গাইগাঁওত কেবিনেট বৈঠক হওয়ার কারণে আমি খুবই ভাল পাইছো, আনন্দিত হয়েছো, কিন্তু যি কেবিনেটক আজি বৈঠকত যি বঙ্গাইগাঁও কলেজ উন্নীতকরণ করে ইউনিভার্সিটি লৈ আহিছে সেই ইউনিভার্সিটি লৈ আনার কারণে আমি অসম সরকারক বহুত ধন্যবাদ দিছো, কারণ আক্রাসুয়ে আমি এই দাবিটো জনাইছিলো যে বঙ্গাইগাঁও কলেজখন ইউনিভার্সিটি লৈ উন্নীতকরণ করব লাগে, এইটো কারণে আমি সুখী হয়েছো, আর বঙ্গাইগাঁওত যি কেবিনেট বৈঠকত যি আজি সিদ্ধান্ত লৈছে কিছুমান সেই সিদ্ধান্তবিলাককো আমি আদরণি জনাইছো, আর ইয়াত আমার পদুকোষ্ণামজী ছাত্র সন্থার যে দাবি সম্মিলিত আছে সেই দাবিখিনিক হয়তো আমি আজি মুখ্যমন্ত্রীর জড়িয়ে আমি স্মারকপত্র প্রদান করে আমি ভারতের প্রধানমন্ত্রীলৈকে আমি প্রেরণ করি, গতি আমি এই বিচারি যে কমতাপুর রাজ্য পুনর্গঠন নহালেক আমি কেতিয়াও শান্ত নহয়, আর কোচ রাজবংশী সকল যে জনজাতিকরণ সেই জনজাতিকরণ আজি দীর্ঘদিনিয়া দাবি সেই দাবিটুক লৈ আজি বিভিন্ন সরকার আহিলে কিন্তু তেওঁলোকে আজি এই জনগোষ্ঠীটুক অকল হেতালি খুলি গল, অকল লাঞ্ছনা বঞ্চিত করে গল, তেওঁলোকে কোনো ধরনের একটা সিদ্ধান্ত নললে এই জনগোষ্ঠীটুক জনজাতিকরণ করব লাগে বলে আমি এই বিজেপি সরকারখনক ধন্যবাদ জানাইছো যে শেহতিয়াকে হলেও কমতাপুর অটোনমাস কাউন্সিল এখন দিছে আর তার কারণে আমি ভাল পাইছো, কিন্তু ইয়ার লগে আমি কোচ রাজবংশী জনগোষ্ঠীক জনজাতিকরণ করার কারণে আমি দাবি জানাইছো, আজি নিশ্চয় অহা শীতকালীন অধিবেশনত যাতে তেওঁলোকে ইমান দিনিয়া যি জনজাতিকরণের বিলখন পাস করে ভারত সরকারলৈ প্রেরণ করে নিশ্চয় আমার দাবিটো এই শীতকালীনের জড়িয়ে এই দাবিটো পূরণ করার কারণে আমি আশা রাখিছো, অন্যথা ইমান দিনের আন্দোলনের ফলশ্রুতিত যে দাবি সেই দাবি হয়ে থাকাটা আমি বিচার নাই, গতি আমি অনুরোধ জানাইছো, আর লগে কোচরামশ্রী জনগোষ্ঠীর যে ভাষা এই ভাষাটুক অষ্টম অনুসূচিত অন্তর্ভুক্ত করার কারণে আমি দাবি জানাইছো, আর লগতে কোচরামশ্রী জনগোষ্ঠীর যে জনজাতিকরণক লৈ বা ভাষাক লৈ তেওঁলোকৰ বহুখিনি আশা আছিল সেইখিনি কথা প্রকাশ কৰিছে, অৱশ্যে তাৰ বাহিৰে বাকীখিনি ক্ষেত্ৰত বিজেপি চৰকাৰখনক প্ৰশংসাই কৰিছে, প্ৰশংসাত পঞ্চমুখ হৈ পৰিছে আক্রাসু। উপানন্দ, আন আন যিসকল লোক আছে বঙাইগাঁও তেওঁলোকৰ সৈতেও আপুনি কথা পাতিব, লাইনত থাকক, আমাৰ ষ্টুডিঅ'ত সন্মানীয় বিধায়কসকল আছে আৰু বিধায়কসকলে নিজৰ মনৰ ভাব প্ৰকাশ কৰি আছে, তেওঁলোকৰ সৈতেও আমি কথা পাতি থাকিম, ধাৰাবাহিক ৰূপত বিশ্লেষণ কৰি থাকিম দ্য প্ৰাইম শ্ব'ত, কিন্তু এইখিনিতে সময় বাণিজ্যিক বিৰতি। বিরতির পাশত পুনের স্বাগত জানাইছো দ্য প্রাইম শোর মাজলে, আজি তিনগুলি সন্মানীয় বিধায়ক আমার সঙ্গে
আছে স্টুডিওত, লাইভতো আছে বিজেপিৰ হেমাংগ ঠাকুৰীয়া ডাঙৰীয়া, এ আই ইউ ডি এফৰ ডক্টৰ হাফিজ ৰফিকুল ইছলাম ডাঙৰীয়া আৰু লগতে কংগ্ৰেছ দলৰ কমলাক্ষদেৱ পুৰকাষ্ট ডাঙৰীয়া। মই এবাৰ পোনপটীয়াকৈ আকৌ কমলাক্ষদেৱ পুৰকাষ্ট ডাঙৰীয়াৰ কাষলৈ গৈছোঁ। পোনপটীয়াকৈ হেমাংগ ঠাকুৰীয়া ডাঙৰীয়াই কৈছে যে বিৰোধীয়ে কেৱল সমালোচনা কৰিব লাগে কাৰণেই কৰে, তেওঁলোকৰ হাতত কোনো ইছ্যু নাই আৰু খোলঠেকত পেলাবলৈ চেষ্টা কৰি থাকে, শাসকীয় পক্ষক চৰকাৰক কাম কৰিবলৈ নিদিয়ে। আপোনালোকে যিখিনি যুক্তি দিছে সকলো যুক্তিয়ে তেওঁলোকে খণ্ডন কৰিব বিচাৰিছে। আপোনাৰ কি প্ৰত্যুত্তৰ হ'ব কমলাক্ষদেৱ পুৰকাষ্ট ডাঙৰীয়া? সব কথাটো হৈছে কি এনেকুৱা যে মই আকৌ কৈ আছো যে আমি যিবোৰ কথা কৈছো যদি কিবা কথা কোনো কথা বোলে জাষ্টিফিকেশ্যন যদি ভুল হয় তেওঁলোকে কওক, দিওঁ আমাৰ ক'ব লগা একো নাই। কিন্তু কথাটো হৈছে কি আজিৰ দিনত বাৰ বাৰ মই কৈছো আৰু যেতিয়া কেবিনেট মিটিং হয় তেতিয়া অসমৰ ৰাইজে চাই থাকে যে নাই আজি আমাৰ কাৰণে অসমৰ ৰাইজৰ কাৰণে কিবা এটা সিদ্ধান্ত এটা হ'ব। আমি কি হেমন্ত ঠাকুৰীয়াই কি ক'লে আৰু যে কেবিনেট মিটিং যেতিয়া হৈছে এই একদিন আগতে মিনিষ্টাৰ কেইটা অংগনবাদী চেণ্টাৰ ফুৰিবলৈ গৈছে আৰু স্কুল ফুৰিবলৈ গৈছে, অৰুণোদয় আঁচনি পাইছে কি পোৱা নাই এইবোৰ চাবলৈ চাবলৈ গৈছে। আৰে মিনিষ্টাৰে কেবিনেট মিটিঙৰ আগত চাব লাগে নেকি, এনেকুৱা কোনো কথা আছে নেকি? বা পিছদিনা চাব লাগে নেকি? ত্ৰিশ দিন মিনিষ্টাৰৰ কাৰণে ফ্ৰী, সিহঁতে মিটিং পাতিব পাৰে, যাব পাৰে। এইটো কাৰণে এই কেবিনেট মিটিং হ'ব লাগে, তাৰ আগতে চাব লাগে এইবোৰ কথা কিবা জাষ্টিফিকেশ্যন আছে নেকি? তেখেতে ক'লে যে এডুকেশ্যন পলিচিৰ কিবা হেৰি আছে, আমি কিবা ঘূৰিব নেকি? অসমৰ মানুহে কিবা গম নাপাওঁ নেকি? এডুকেশ্যন নিউ এডুকেশ্যন পলিচি হৈছে, চেণ্ট্ৰেল কমিটিয়ে হেৰি কৰিছে, আমাৰ এছেম্বলিত আমাৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ক'লে আমি মানি লৈছো যে নিউ এডুকেশ্যন পলিচিটো এডপ্ট কৰিব লাগে, অলৰেডি কথা বাৰ্তা হৈ গ'ল। এই এইটো আকৌ এই কেবিনেট মিটিঙত এপ্ৰুভ কৰিব লাগে, তাৰ কি জাষ্টিফিকেশ্যন আছে? তিনি নম্বৰ কথাটো হৈছে কেতিয়াকালে তেখেতে 5 কোটি টকা শ্বহীদৰ কাৰণে দিলে আৰু 5 কোটি টকাটো খৰচ কৰিলে খৰিকাৰে দাদা শ্বহীদৰ কাৰণে আকৌ ক'লে যে 5 কোটি টকা দিয়া হ'ব। আমাৰ কথাটো এনেকুৱা নহয়, কথাটো হৈছে ডেমৰেগা হওক বা ধেমাজি হওক এই মিটিঙৰ কাৰণে এই অঞ্চলৰ মানুহৰ হয়তোবা এটা আবেগ থাকিব পাৰে, কিন্তু কথাটো হৈছে কি যে আজিৰ দিনত এইটো মিটিংটো হৈছে এইটো ফিডবেকটো আমি কি পালোঁ? আজি কি ক'লে এতিয়া মেডিকেল কলেজ, আৰে আমি ভালকে জানো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ এইটো পলিচি আছে যে প্ৰত্যেকটা ডিষ্ট্ৰিক্টত এখন এখন মেডিকেল এখনটা মেডিকেল কলেজ হ'ব লাগে। এইটো কাৰণে চেণ্ট্ৰেল গভৰ্ণমেণ্টে এক্সট্ৰাকে এইড দি থাকে, ফাণ্ড দি থাকে, তাৰ কাৰণে এই আমাৰ কেবিনেট মিটিঙত কিবা সিহঁতে এটা ৰিজলিউশ্যন ল'লে লৈ কিনে সিহঁতে মিটিং কৰি কিনে সিহঁতে কিবা এটা নিজৰ পি আৰৰ কাৰণে পাব্লিচিটিৰ কাৰণে ই যিমান চলি আছে পাব্লিচিটিৰ কাৰণে এইবোৰ বস্তু চলি আছে। আপুনি চাব, আপুনি যে চাই যদি যে বিশেষকে সত্ৰৰ মাটিকেইটা আমি বিধানসভাত এটা তথ্য পাইছো, সত্ৰৰ মাটি কিমান কি হৈছে কিমান হোৱা নাই এইবোৰো তথ্য আমাৰ লগত আছে। তেখেতে কি কৰিলে প্ৰদীপ হাজৰিকা ডাঙৰীয়াক কেবিনেট ৰেংক দিলে আৰু আৰু মৃণাল শইকীয়া আৰু ৰিপক শইকীয়া শৰ্মা ডাঙৰীয়াই কি কৰিলে যে ৰাজ্যিক মন্ত্ৰীৰ ৰেংকটো দিলে। এইটো কি জাষ্টিফিকেশ্যন আছে মই ধৰিব পৰা নাই। তেখেতৰ যে চাৰ্কুল অফিচাৰ, তেখেতৰ ডি চি, তেখেতৰ যিবিলাক বিষয় আছে সেইবিলাকৰ ওপৰত তেওঁৰ কিবা ভৰসা নাই নেকি? কি কি হৈছে আল্টিমেটলি যে আল্টিমেটলি সিহঁতক ক'ব লাগিছিল যে কি হৈছে আপোনালোকে এইটোৱেই হৈছে নেকি যে প্ৰচাৰমুখী আপোনালোকে কাৰ্যকলাপ চলাইছে আৰু লগতে সকলোকে সন্তুষ্ট কৰাৰ চেষ্টা চলাইছে? প্ৰদীপ হাজৰিকাক আপোনালোকে কেবিনেট মৰ্যাদা দিলে, ৰূপ শৰ্মাক ৰাজ্যিক মৰ্যাদা দিলে, লগতে মৃণাল শইকীয়াক আপোনালোকে ৰাজ্যিক মৰ্যাদা দিলে, সকলোকে সন্তুষ্ট কৰি কোনো যাতে অসন্তুষ্ট হৈ নাথাকে, আল্টিমেটলি সেইটো চলিছে নেকি বাৰু বিৰোধীৰ প্ৰশ্ন? না না সেইটো কথা নহয়। আপোনাৰ সত্ৰৰ মাটি আমাৰ আত্মাৰ লগত জড়িত, আজি আত্মাৰ লগত সত্ৰবিলাক জড়িত, গোটেই আমাৰ গোটেই বৃহত্তৰ অসমীয়া জাতিৰ আত্মাৰ লগত জড়িত সত্ৰৰ মাটি সত্ৰবিলাক। আৰু সেই সত্ৰবিলাক যথেষ্ট আপোনালোকে জানে যে বহুবিলাক সত্ৰৰ মাটি এতিয়াও বেদখল হৈ আছে। চ' সেই সত্ৰৰ মাটিখিনি বেদখলমুক্ত কৰাটো অত্যন্ত আমি আমাৰ চৰকাৰে অত্যন্ত গুৰুত্ব সহকাৰে লৈছে আৰু সেইটোৰ কাৰণে এটা এইটো একেবাৰে সৰু কথা নহয়। সেইটোৰ কাৰণে এখন এখন কমিটি গঠন কৰি ভালকৈ ইনস্পেকশ্যন কৰি, কিয়নো এইটো গোটেই কথা নহয়, গোটেই অসমৰ লগত জড়িত, আৰু সেইটোৰ কাৰণে এটা এখন ভাল কমিটি গঠন কৰি এই অভিজ্ঞ ব্যক্তিৰ, প্ৰদীপ হাজৰিকা ডাঙৰীয়া অভিজ্ঞ ব্যক্তি হয়, তেখেতক তাত অধ্যক্ষ নিয়োগ কৰি আমাৰ ৰূপক শৰ্মা ডাঙৰীয়া আৰু মৃণাল শইকীয়া ডাঙৰীয়া যথেষ্ট অভিজ্ঞ ব্যক্তি, তেওঁলোকক দি পেলাই এই গোটেই অসমৰ অকল এটা এখন ডিষ্ট্ৰিক্টৰ কথা নাই, গোটেই অসমতে সত্ৰ মাটি বেদখল হৈ আছে। নিশ্চয়কৈ এইটো কেবিনেট ৰেংকটো একবছৰৰ কাৰণে দিছে, এইটো একবছৰৰ কাৰণে দিয়া বুলি ইয়াতে উল্লেখ কৰা হৈছে। আৰু একবছৰৰ কাৰণে এইটো কেবিনেট, কিয়নো তেওঁলোকে গোটেই অসমখন ঘূৰিব লাগিব
অত্যন্ত এটা স্পর্শকাতর বিষয় আপনি সরকারি বিষয়ের উপর যদি বিশ্বাস সকলের থাকবে কিন্তু দেখুন সরকারি বিষয়ে যদি সব করে মন্ত্রী বিধায়কের কামে নাই দেখুন নহলে তাতে আপনি কমলেখা পুরকাষ্ঠ ডাঙরিয়া তাদের বিধায়ক নহলে হব প্রশাসনে চলাব যিকোনো একটা বস্তু যেহেতু আপনার অনারেবল মেম্বার অফ লেজিসলেটিভ অ্যাসেম্বলি মেম্বার খিনি সকল বিষয় চাই তারপরে এজন মিনিস্টার হয় এই কথাখিনি তেখেতেও জানে যে সরকারি সরকারি বিষয়ও তাক নিশ্চয়কে সহযোগিতা করব নিশ্চয়কে সহযোগিতা আৰু আৰু ইয়াৰ লগে লগে মই কমলেখা পুরকাষ্ঠ ডাঙরিয়াক আৰু এটা উত্তর দিব বিচাৰিছো আপোনাক আৰু এটা উত্তর দিব বিচাৰিছো পুরকাষ্ঠ ডাঙরিয়া শুনি লোক আৰু এটা উত্তর দিব বিচাৰিছো আপুনি শিক্ষানীতির কথা কৈছে আপুনি নিজে গম পায় যে আমাৰ যিটো অসমত যিটো শিক্ষানীতি চলি আছে এটো বহু বছৰৰ পৰা চলি আছে আপুনি সেই আজি পুরনি সেই শিক্ষানীতির আমিও পড়িয়া সেই তেতিয়ার পরে ধারাবাহিকভাবে চলি আছে এতিয়া এই আজি আজি মেট্রিক মেট্রিকর দরে পরীক্ষা আর না থাকবা ডাইরেক্টলি লড়া ছোৱালী ভালকে আর শিক্ষা গ্রহণ করবর কারণে সি ডিরেক্টলি আর হায়ার সেকেন্ডারি পর্যন্ত সি পারিব তার মেট্রিকর দেওনার পাস করার দরকার নাই তো এটা এটা একটা অত্যন্ত গুরুত্বপূর্ণ না আপনি গুরুত্ব না না আপনি গুরুত্ব তো কিমান দূর বুঝিছে বুঝা না সেটা মই না জানো কিন্তু এটা তো মই অত্যন্ত অপন গুরুত্বপূর্ণ বিষয় এপ্রিল মাহের যে বলবৎ হব এই কথাটা আজ ঘোষণা করা হয়েছে এই একটা কেবিনেট সিদ্ধান্ত লাগবে এটা তো গুরুত্বপূর্ণ কেন তারপরে তো প্রস্তুতি আরম্ভ করব লাগবে তারপরে আপনার শিক্ষা শিক্ষক সকল তারপর মানসিকভাবে প্রস্তুত করব লড়া ছলীক মানসিকভাবে প্রস্তুত করব এই কথা হিসাব আছে আর সেইটার কারণে এই একটা কেবিনেট সিদ্ধান্ত অত্যন্ত গুরুত্বপূর্ণ সিদ্ধান্ত ঠিক আছে এটা একটা গুরুত্বপূর্ণ বিষয় কেন এই এই গোটে ভারতবর্ষত হয়ে আছে বাণিজ্যিক বিরতির অতি সোনকালে উভতি আহিম Kumar Engineering Power Dealer, now with free registration, insurance and easy finance. Contact Skylight Automotive Private Limited, 7002845016. মই ব্যবহাৰ কৰো আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য়া চিমেণ্ট সূৰ্য়া চিমেণ্ট অটুট ঘৰ অটুট অসম পুনৰ স্বাগতম জনাইছো দ্য প্ৰাইম শ্ব'ৰ মাজলৈ আমি কেবিনেটৰ কথা পাতি আছো ৰাজ্য চৰকাৰৰ উন্নয়নৰ গতিধাৰাৰ কথা পাতি আছো বিৰোধীৰ প্ৰশ্নৰ কথা পাতি আছো ষ্টুডিঅ'ত সন্মানীয় তিনিগৰাকী বিধায়ক আছে লাইভতো আছে লগতে আমাৰ ষ্টুডিঅ'ত জ্যেষ্ঠ সাংবাদিকো আছে আৰু আমাৰ আন এগৰাকী সাংবাদিক বঙাইগাঁৱৰ পৰা লাইভত আছে উপানন্দ মই পাৰ্থজ্যোতি বৰুৱা আপোনাৰ কাষলৈ গৈছোঁ ঋণত চলা চৰকাৰে এনেকুৱা ধৰণৰ কেবিনেট পাতি লাভ নাই বাৰে বাৰে ঋণৰ কথাটো আহি আছে অসম চৰকাৰৰ কিবা এটা ভাল সিদ্ধান্ত ল'ব গ'লে কেৱল বিৰোধীয়ে ঋণৰ কথা কয় ঋণত পোত গৈ আছে ধাৰত পোত গৈ আছে কাম কৰিব নোৱাৰে এইটো নেতিবাচক চিন্তা নহয়নে আপুনি কি কয় প্ৰাঞ্জল বিৰোধীৰ মই যিটো বুজি পালোঁ বিৰোধীয়ে কেবিনেটৰ সিদ্ধান্তকেইটাক যিমান বিৰোধিতা কৰিছে যিখন স্থানত গুৱাহাটীৰ পৰা বাহিৰত কেবিনেট হোৱাৰ কাৰণে তেওঁলোকে বেছি বিৰোধিতা কৰিছে এটা কথা ঠিক ৰাজকোষ খালী বিভিন্ন সংবাদ মাধ্যমত বাতৰি ওলাইছে ৰাজকোষ খালী আৰু নিৰ্বাচনৰ পূৰ্বে মুখ্যমন্ত্ৰীগৰাকীয়ে যিসমূহ আঁচনি ঘোষণা কৰিছিল সেই আঁচনিসমূহ ৰূপায়ণ কৰিবলৈ যাওঁতে ৰাজকোষ খালী হৈছে বা অন্য কাৰণে ৰাজকোষ খালী হৈছে গতিকে এই সময়খিনিত এটা অষ্ট্ৰিটি ড্ৰাইভ বা কম খৰচ কৰা কিছু পদক্ষেপ তেওঁলোকে হাতত ল'ব পাৰিলে হয় ইতিমধ্যে আমি গম পাইছোঁ 5 কোটি টকা খৰচ হৈছে আৰু সিদ্ধান্তসমূহৰ কেবিনেটত যি সিদ্ধান্ত লোৱা হ'ল সেইসমূহৰ বিষয়ে চৰ্চা আমি কৰিছোঁ বা কাইলৈ বাতৰি কাকতত কৰিব কিন্তু তাৰ সমান্তৰালকৈ চৰ্চা হৈছে ফণীভূষণ চৌধুৰীয়ে কেনেকৈ সভা পাতিছে কেনেকে কি কি ক'ৰ পৰা মাছ আহিছে জহা চাউল ক'ৰ পৰা কি আহিছে সেইসমূহ আলোচনা হৈছে সেইসমূহে বেছি আলোচনা হৈছে কিন্তু তাত তাৰপিছতো দেখিছোঁ কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে আমাৰ বিজেপি বিধায়কগৰাকীয়ে সন্মানীয় বিধায়কগৰাকীয়ে সেই সিদ্ধান্তবোৰৰ কথা কৈছে কিন্তু পুনৰ একেটা কথাতে আমি ঘূৰি পকি আহোঁ সেই সিদ্ধান্তবোৰো দিছপুৰতে ল'ব পৰা গ'ল হয় যদিহে এতিয়া যিহেতু এতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে দিল্লীত বহুকেইটা আন্তঃৰাষ্ট্ৰীয় বেংকৰ যিসকল প্ৰতিনিধি তেওঁলোকৰ সৈতে কথা বতৰা পাতিছে ৰাজধানীৰ পৰা প্ৰশাসন জিলা আৰু ব্লক পৰ্যায়লৈ নিয়াৰ চেষ্টা আঁচনিসমূহ পৰিদৰ্শন কৰাৰ ব্যৱস্থা এতিয়া কমলাক্ষদে পুৰকাষ্ঠ আৰু লগতে হাফিজ শফিকুল ইছলাম ডাঙৰীয়াই ক'লে বিৰতিৰ পূৰ্বে কিছু কথা যে এই কামসমূহ কৰিবলৈ তেওঁলোকৰ হাতত পৰ্যাপ্ত সময় আছে কেবিনেটৰ আগদিনা গৈ বা কেবিনেটৰ পিছদিনালৈকে থাকি এইখিনি কাম নকৰিলেও হৈ যায় যেতিয়া তেতিয়া তেওঁলোকৰ বাবে মুক্ত আছে সকলো কামবোৰ ৰাইজৰ ওচৰলৈ লৈ গ'লেই হ'ল বা কামবোৰ ৰাইজৰ কাষলৈ লৈ গ'লেই হ'ল হাফিজ শফিকুল ইছলাম ডাঙৰীয়া
হয় কেবিনেট দিশপুরৰ বাহিৰত পাতিছে পাতিব পাৰে মই আগতে কৈ গৈছোঁ পাতিব পাৰে কিন্তু টাইমিঙৰ কথা আছে এতিয়া টাইমিংটো চাব এই কৰোণাৰ কাৰণে হওক বা চৰকাৰৰ অকৰ্মণ্যতাৰ কাৰণে হওক আজি যিটো ৰাজভৰাল খালি মানে ধাৰুৱা আমাৰ ষ্টেটখন গোটেই ভাৰতবৰ্ষ একে অৱস্থা অসমতো তেনেকুৱা অৱস্থা বিভিন্ন ইণ্ডেক্সত যদি আপুনি চাওক অসমৰ ৰোল নাম্বাৰ হ'ল 16, 21 হ্যাঁ এনেকুৱা তলৰ পৰা আমি প্ৰতিযোগিতাত নামিছোঁ এনেকুৱা অৱস্থা এইখিনি সময়ত 5 কোটি টকা ব্যয় কৰি আমি কেবিনেট পাতিব লাগিব ইয়াৰ কিমান যুক্তিযুক্ততা আছে আপুনি চাব কেবিনেট আপুনি পাতিব পাৰে যেনেকুৱা আপোনালোকৰ ডিমাণ্ড বিজেপি চৰকাৰৰ ডিমাণ্ড যে 5খন উন্নত ৰাজ্যৰ মাজত আমি অসম লৈ যাম আপুনি যদি লৈ যাব পাৰে তেনেকুৱা অৱস্থা যদি আপোনাৰ হৈ যায় আজিৰ পৰা 2 বছৰ, 3 বছৰ, 4 বছৰ পিছত তাৰপিছত আপুনি পাতক না কেবিনেট প্ৰত্যেক সপ্তাহে সপ্তাহে এতিয়া আপোনাৰ খাবলৈ নাই এতিয়া আপুনি 20,000 কোটি টকা আপুনি ঠিকাদাৰবিলাকক বিভিন্ন ডিপাৰ্টমেণ্টত ৰিলিজ কৰিব লগা আছে আপোনাৰ হাতত পইচা নাই আপুনি ৱৰ্ল্ড বেংকৰ পৰা ঋণ কেতিয়া পাব কোনে আপোনাক ঋণ দিব দিল্লীত গৈ আপুনি সেইবিলাক চিন্তা কৰিব লগা হৈছে সেইসকলৰ লগত দেখা কৰিব লগা হৈছে অকল ঋণৰ ওপৰত ভিত্তি কৰি দেশখন চলাব লগা এনেকুৱা পৰ্যায় পাইছে সেইখিনি সময়ত 5-5 কোটি টকা ব্যয় কৰি সিদ্ধান্তবিলাক কি লৈছে চাব আপোনালোকে কেবিনেট পাতি এজনক কেবিনেটৰ মৰ্যাদা দিছে কেবিনেটৰ মৰ্যাদা দিছে কিহৰ কাৰণে সত্ৰ মাটি খালী কৰিব লাগিব ভাল কথা সত্ৰ মাটি যদি কোনোবা বেদখল কৰিছে খালী কৰিব লাগে আমিও একমত কিন্তু যোৱা কাৰ্যকালত সোণোৱাল ডাঙৰীয়া কাৰ্যকালত আমি বিধানসভাত প্ৰশ্ন উত্থাপন কৰিছিলোঁ কিমান সত্ৰ মাটি বেদখল হৈ আছে অসম চৰকাৰে ৰিপ্লাই দিছে অসমৰ মাত্ৰ 4টা সত্ৰ মাটি বেদখল হৈ আছে কেইশ বিঘামান মাটি কেইশ বিঘাও খালী কৰক আজি তেখেতসকলে এইটো এজেণ্ডাই চলাই থাকে যে সত্ৰ মাটি গোটেই গ্ৰাস কৰি আমি বিচাৰোঁ আজি আমি বিচাৰোঁ কামাখ্যাৰ 1 ইঞ্চি মাটিও কোনো বেদখল কৰিব নালাগে আজি কেবিনেটত এইটো সিদ্ধান্ত লোৱাৰ সাহস আছেনে বিজেপি চৰকাৰৰ যে কামাখ্যাৰ যি 1000 বিঘা মাটি আছে 1-1 ইঞ্চি মাটি খালী কৰা হ'ব সিদ্ধান্ত ল'লে আমি ভাল পাম কামাখ্যাৰ কাৰণে অসম জনজাত প্লিজ মই কৰিম আজি সত্ৰ খালী কৰিব ভাল কথা খালী কৰাৰ কাৰণে মই ভাবোঁ বহুত বিধায়ক আছে তেখেতসকলে আগবাঢ়ি আহিব তেখেতসকলক কেবিনেটৰ মৰ্যাদা দিব নালাগে আৰু মাত্ৰ 4টা সত্ৰৰ কেইশ বিঘা মাটি বেদখল হৈ আছে DC কৈ দিয়ক চাৰ্কল অফিচাৰক কৈ দিয়ক 3 দিনৰ ভিতৰত খালী কৰি দিব ইমানখিনি যদি শক্তি নাই ৰাজ্যখন কেনেকৈ চলাব ইয়াৰ কাৰণে এজনক দায়িত্ব দি কেবিনেটৰ মৰ্যাদা তেখেতৰ লগত 2জন মেম্বাৰক ৰাজ্যিক মৰ্যাদা এখেতসকলক গাড়ী দিব চিকিউৰিটি বেছিকৈ দিব আপোনাৰ মোৰ কৰকাতালৰ পইচা দুখীয়াই বিস্কুট 1 পেকেট 20 টকাত কিনিব 3 টকা তাতে টেক্স দি আহে পেট্রোল ডিজেল 1 লিটাৰ কিনিলে 100 টকা দিয়া আহিব লাগে 28 টকা ষ্টেট গভৰ্ণমেণ্টক দিয়া 28 টকা 30 টকা চেণ্ট্ৰেল গভৰ্ণমেণ্টক দিব লাগে এই টেক্সৰ পইচা কালেকশ্যন কৰি আনি আপুনি কেবিনেট পাতি এজন বিধায়কক কেবিনেট মৰ্যাদা দি সন্তুষ্ট কৰিব এনেকুৱা ধৰণৰ সিদ্ধান্তৰ মই আৰু এটা কথা কৈ হেক কৰিছোঁ APSCৰ কথা কৈছে সাংঘাতিক ভুল কৰিছে এই সিদ্ধান্ত আজি লেংগুৱেজ তেখেতসকলে যিটো বাদ দিছে তাৰ মানে দুৰ্বল শ্ৰেণীৰ মানুহক সিলেকশ্যন কৰাৰ কাৰণে তেখেতসকলে ৰাস্তা অৱলম্বন কৰি আছে আজি অসমীয়া ভাষা যদি লিখিব নাজানে যদি পাৰ্গত নহয় ইংলিছ হয় অসমীয়াত লিখিব লাগিব অসমীয়াত পঢ়িব লাগিব কমিউনিকেশ্যন লেংগুৱেজ আমাৰ অসমীয়া হ'ব লাগে দুৰ্ভাগ্য আমি অফিচবিলাকত যাব চব লেটাৰ ইংলিছত ইছ্যু হয় ঠিক আছে ইংলিছত ইছ্যু হয় আপোনালোকে কৰি আছে মুখতে অসমীয়া প্ৰীতি দেখাই আছে সেইটোতো কৰিব পৰা নাই কিন্তু ইংলিছ যেতিয়া আপোনালোকে ফাৰ্ষ্ট লেংগুৱেজ বনাই লৈছে হ'ব নালাগে অসমীয়া আমাৰ ফাৰ্ষ্ট লেংগুৱেজ অসমীয়া কৰিব লাগে সেই ইংলিছ লেংগুৱেজো জানক বা নাজানক সি আহি APSCত বহিব পাৰিব অসমীয়া লিখিব নোৱাৰিলেও আহি বহিব পাৰিব হলহলীয়াকৈ কথা কৈ দিলে তাক আপুনি পাছ কৰাই দিব খাতিৰত পাছ কৰাই দিব এইসকল মই কৈছো আজি কেবিনেট যদি মিজোৰামৰ বৰ্ডাৰত পাতিলেহেঁতেন মেঘালয়ৰ বৰ্ডাৰত পাতিলেহেঁতেন নাগালেণ্ডৰ বৰ্ডাৰত যদি অসমৰ মাটি তেখেতসকলে দখল কৰি আছে তাত কেবিনেট পাতি যদি এই ষ্টেটবিলাকত হমকি দিলেহেঁতেন তেতিয়া অসমৰ ৰাইজে এই 5 কোটি টকা হয়তো সহ্য কৰিলেহেঁতেন হাফিজ আলী ডাঙৰীয়া ৰফিকুল ইছলাম ডাঙৰীয়াই যিখিনি কথা ক'লে তেখেতৰ যি 2021 চনত যি মিত্ৰতা কৰিছিলে যি কংগ্ৰেছৰ লগত সেই কংগ্ৰেছৰ আজি ইমান বছৰীয়া শাসন আছিলে তেওঁ হয়তো পাহৰিলে যাৰ লগত তেওঁ মিত্ৰতা আছিলে আজি 2021 চনত তেওঁলোকে চৰকাৰ গঠন কৰাৰ কাৰণে যি মিত্ৰতা কৰিলে তেওঁলোক যে আজি ইমান বছৰে যে চৰকাৰত আছিল তেওঁ হয়তো পাহৰি গৈছে সেই কংগ্ৰেছৰ লগত তেওঁলোকে মিত্ৰতা কৰিছিলে শাসনভাৰ ল'বৰ কাৰণে ৰাইজে হয়তো বিশ্বাস নকৰিলে তেওঁলোকক সেইটো বেলেগ কথা আজি যে ইমানখিনি যে পিছুৱাই যোৱাৰ কথা কৈছে অসমখন আপুনি ডাটা চাওক কেতিয়াৰ পৰা কোন কিমান দিন আজি চৰকাৰত আছে আজি অসম ৰাজ্য আজি এটা অসমে
উন্নতির ধারা এটা দেখিছে ২০১৬ চনৰ পৰা জিডিপি ইকনমি জিডিপি মাইনাস আৰু নহয় আজি ধানৰ কথা কৈছে আমাৰ মাইনাস আজি আজি নহয় এটা বহুত ১৫,০০০ বিধায়ক উল্লেখ কৰিছে কমলা আখাদে পুৰকাষ্ট ডাঙৰী আৰু আমাৰ ইউডিএফৰ বিধায়ক উল্লেখ কৰিছে তেওঁলোকে নিজে জানে আজি বিধায়ক তেওঁলোকে এক বছৰৰ কাৰণে নতুন নবনিৰ্বাচিত বিধায়ক হলে সেইটো বেলেগ কথা আছিল কিন্তু হাস্যকৰ কথা তেওঁলোকে জানি পেলাই আজি অসমত যিবিলাক আজি নাবাৰ্ডৰ পৰা আজি যিবিলাক স্কিম আহিছে সেই স্কিমৰ এগেইনষ্টে স্কিমৰ আজি নাবাৰ্ডে এনে টকাটো নিদিয়ে নাবাৰ্ডে এনে টকা নিদিয়ে কনষ্ট্ৰাকশ্যনটো কৰি দেখুৱাব লাগিব তেতিয়াহে টকা দিব আজি যিবিলাক স্কিম সেই স্কিমৰ টকাটো আজি কেবিনেট বৈঠকত খৰচ কৰা হোৱা নাই নাবাৰ্ডৰ পৰা সেই ঋণৰ এগেইনষ্টে সেই কামটো আজি যদি এখন ব্ৰিজ বনোৱাৰ কাৰণে এটা ঋণ লোৱা হয় এখন যদি ব্ৰহ্মপুত্ৰৰ ওপৰত তেতিয়া পৰৱৰ্তী পৰ্যায়ত আপুনি ঋণ পাব আজি ঋণৰ যত যি চৰকাৰ আছে আজি অসমখন ডুবাই থৈ গৈছিলে সেই কংগ্ৰেছ আৰু ইউডিএফে যাৰ লগত মিত্ৰ কৰিছে সেই কংগ্ৰেছে বিৰতি সময় হৈছে বিৰতি লম কিন্তু চাওক কেবিনেটত ১০০ কোটিৰ তলত কোনো সিদ্ধান্ত লোৱা নহয় ১০০ কোটি বা ১০০ কোটিতকৈ বেছি ইমানখিনি ১০০ কোটি টকাৰ কথা এতিয়া আহিছে আমি আলোচনা কৰি ৰাখিম বাণিজ্যিক বিৰতি লৈছোঁ অতি সোনকালে উভতি আহিম Kumar Engineering Power Dealer now with free registration, insurance and easy finance. Contact Skylight Automotive Private Limited 7002845016. মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম পুনৰ স্বাগতম জনাইছোঁ আৰু পোনপটীয়াকৈ গৈছোঁ আমাৰ সতীৰ্থ সাংবাদিক উপানন্দ শৰ্মাৰ কাষলৈ বঙাইগাঁওবাসীয়ে মনৰ কথাখিনি প্ৰকাশ কৰিব উপানন্দ কেবিনেটৰ পাছত মনৰ কথা আমি শুনি আছোঁ বঙাইগাঁওবাসীৰ অঁ প্ৰাঞ্জল মোৰ সৈতে এই মুহূৰ্তত আছে সদৌ অসম সূত্ৰধৰ ছাত্ৰ সন্থাৰ সভাপতি কি ক'ব কেবিনেট অনুষ্ঠিত হৈছে ইয়াতে আপোনালোকৰ প্ৰতিক্ৰিয়া কি হয় হয় কেবিনেট ৰাজ্য চৰকাৰৰ দ্বিতীয়খন কেবিনেট আমাৰ বঙাইগাঁৱত হৈছে আমি ভাল আদৰণি জনাইছোঁ আৰু কেবিনেটত যিবোৰ সিদ্ধান্ত লৈছে আমাৰ অসম চৰকাৰে সেইটোত আমি খুবেই আনন্দিত আৰু পৰৱৰ্তী পৰ্যায়ত আমি নিশ্চয় বাকী সমস্যাসমূহ সমাধান কৰাত আমি আশা কৰিম আজি আমি বিশেষকৈ সদৌ অসম সূত্ৰধৰ ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি মুখ্যমন্ত্ৰী মহোদয়ক সাক্ষাৎ কৰিলোঁ আমি বিশেষকৈ তেওঁটা দাবী দিছোঁ মূল দাবীয়ে হৈছে আমি আমাৰ সূত্ৰধৰ জনগোষ্ঠীৰ কাৰণে আমাৰ ছেটেলাইট কাউন্সিল আমি বিচাৰিছোঁ দ্বিতীয়তে আমাৰ উন্নয়ন পৰিষদো বিচাৰিছোঁ আৰু বিশেষকৈ আমাৰ এটা জনগোষ্ঠী হিচাপত আমাৰ এটা সমস্যা আছে কি দ্বিভতাৰ সমস্যা আছে দ্বিভতাৰ সমস্যাৰ ক্ষেত্ৰত আমি মুখ্যমন্ত্ৰী অৱগত কৰিছোঁ কেইবাটাও মোটামুটি তেওঁটা দাবী আমি আন এটা সংগঠন মোৰ এতিয়া আছে RMC এওঁলোকৰ প্ৰতিক্ৰিয়া জানিব বিচাৰিম যে কি ক'ব জাক জমকতাৰে বঙাইগাঁৱত হৈ গ'ল কেবিনেট এতিয়া কি বিচাৰে বা কেনেধৰণৰ আপোনালোকে প্ৰতিক্ৰিয়া ব্যক্ত কৰে হয় আজি বঙাইগাঁওবাসীৰ কাৰণে আমাৰ এটা ঐতিহাসিক দিন আমি ধৰ্মীয় সংখ্যালঘু পৰিষদৰ ফালৰ পৰা আজিৰ কেবিনেট অনুষ্ঠিত কৰাৰ কাৰণে আমি আদৰণি জনাইছোঁ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে আজি যিখিনি সিদ্ধান্ত গ্ৰহণ কৰিছে বিশেষকৈ বঙাইগাঁও মহাবিদ্যালয়খনক বিশ্ববিদ্যালয় আপগ্ৰেডেশ্যন কৰা আৰু বিশেষকৈ আমি এটা বস্তু ভাল পাইছোঁ যে যিটো সমস্যা সময়ে সময়ে উপস্থাপন হৈ থাকে যে সত্ৰৰ মাটি বেদখল হৈ থকা যিটো বেদখলমুক্ত কৰা যিটো সিদ্ধান্ত লৈছে তাক আমি ধৰ্মীয় সংখ্যালঘু পৰিষদে আদৰণি জনাইছোঁ আৰু আমাৰ যিহেতু BTC কেন্দ্ৰিক আমি সংগঠন গতিকে BTC-ত আমাৰ ছিক্স শ্বিডিউলত আমি মাইনৰিটি মানুহখিনি বসবাস কৰোঁ গতিকে ইয়াত আমাৰ কিছু সুকীয়া আমাৰ সমস্যা আছে আৰু বিশেষকৈ আমাৰ মাটি বাৰী ইয়াত সমস্যা আছে
কেবল সন্তুষ্টিয়ে তেওঁলোকৰ মুখত সন্তুষ্টিৰ হাঁহি তেওঁলোকৰ মুখত ইতিমধ্যে কমিটমেণ্ট দিছিলে তো আজি আমি সাক্ষাৎ কৰি পেলাই এখেতক এই বিষয়ে পাৰ্লামেণ্টাৰী সেক্ৰেটাৰী হৈছিলো তেতিয়া হেমন্ত বিশ্ব শর্মা হাৰিছিল এই পাৰ্লামেণ্টাৰী সেক্ৰেটাৰী হৈ কিনে কি হ'ব তাতে কি আছে পাৰ্লামেণ্টাৰী কিবা স্কট এখন থাকিব তাৰ বাহিৰে কিবা আছে নেকি আজিৰ দিনত তেখেতে কি ক'ব দুই নম্বৰ কথাটো হৈছে কি হেমন্ত ঠাকুৰে ডাঙৰীয়া যিটো ক'লে আৰু 2001 যেতিয়া আমাৰ তৰুণগৈ ডাঙৰীয়া যেতিয়া দায়িত্বটো ল'লে তেতিয়া আপুনি জানে যে অসমক আমি ধৰ্মা দিব পৰা নাই পঞ্চায়ত ইলেকশ্যন হোৱা নাই ইনচাৰ্জেঞ্চি প্ৰব্লেম দলং নাই ৰাস্তা নাই মানে বিভীষিকা এটা প্ৰব্লেম বিভীষিকা এটা প্ৰব্লেম এটা আছে ইটো সময়ত মুখ্যমন্ত্ৰী তৰুণগৈ ডাঙৰীয়াক দায়িত্ব দিয়া হৈছিল কিন্তু দায়িত্ব দিয়াৰ পিছতে তেওঁ অসমখনক এটা গড় দিছিল তেওঁ অসমখনৰ ইনফ্ৰাষ্ট্ৰাকচাৰ বনাইছিল আৰু আজিৰ দিনত এই ইনফ্ৰাষ্ট্ৰাকচাৰটো ধ্বংস কৰিবৰ কাৰণে বৰ্তমান চৰকাৰে বিভিন্ন ধৰণৰ সিদ্ধান্ত লৈ আছে আৰু নিজৰ পাব্লিচিটিৰ কাৰণে নিজৰ টি আৰ পিৰ কাৰণে বাকী একো বস্তু হোৱা নাই আজিৰ দেহত তেওঁলোকে বঙাইগাঁও মিটিং পাতিছে তেওঁলোকে যুৱত পাতিব ইটো আমি বিয়া পোৱা নাই কিন্তু কথা নাই যে অযথা খৰচ কৰাটো কি অৰ্থ আছে খালি কিন্তু সেই আপুনি মন কৰিলেনে যিসকল প্ৰতিনিধি আছিল বঙাইগাঁৱৰ পৰা ছাত্ৰ সংগঠনসমূহৰ প্ৰতিনিধি তেওঁলোকে সন্তুষ্টি প্ৰকাশ কৰিলেও স্বাগতম জনালেও কিন্তু তেওঁলোকৰ নিজৰ সমস্যা কেইটাৰ কথা ক'লে বঙাইগাঁও এখন কোচ ৰাজবংশী বসতি প্ৰধান এখন জিলা কিন্তু আজিৰ কেবিনেট বৈঠকত কোচ ৰাজবংশীসকলৰ কাৰণে বিশেষ কোনো কথা ঘোষণা কৰা নহ'ল কোচ ৰাজবংশীসকলৰ এটা দাবী তেওঁলোকে জনজাতিকৰণ বিচাৰি আছে জনজাতিকৰণ যদিও ৰাজ্য চৰকাৰে দিব নোৱাৰে কিন্তু তেওঁলোকে প্ৰস্তাৱ কেন্দ্ৰীয় চৰকাৰে প্ৰেৰণ কৰিব পাৰিলে হয় পূৰ্বতে আমি প্ৰেৰণ কৰা দেখিছিলোঁ সেই সিদ্ধান্ত আজি কেবিনেটত নাছিলে আৰু কিছুমান যি সিদ্ধান্ত গ্ৰহণ কৰা হ'ল নেশ্যনেল এডুকেশ্যন পলিচিক লৈ সেই সিদ্ধান্তসমূহৰ কথা ইতিমধ্যে মুখ্যমন্ত্ৰী অৱগত কৰিছে কিন্তু এটা কথা ঠিক কিছু ইয়াৰে কেবিনেটত আজি যি সিদ্ধান্ত গ্ৰহণ কৰা হ'ল সকলোখিনি নন লেজিছলেটিভ সিদ্ধান্ত কিছু সিদ্ধান্ত আমোলা বিষয়াইও ল'ব পাৰিলে হয় বা আমোলা বিষয়াক নিৰ্দেশ দিও সেই সিদ্ধান্তসমূহ ৰূপায়ণ কৰিব পৰা গ'ল হয় তাৰ কাৰণে 5 কোটি টকা খৰচ কৰাৰ কিমান প্ৰয়োজন আছিল সেই এটা ডাঙৰ প্ৰশ্ন মানে সঁচাকৈ এটা পি আৰৰ কথাটো আহিছে পাব্লিচিটিৰ কথাটো আহিছে চমকৰ কথাটো আকৌ বাৰে বাৰে উত্থাপন সেইকাৰণে হৈ আছে হাফিজ ৰফিকুল ইছলাম ডাঙৰীয়া হয় মই অসম চৰকাৰলৈ মোৰ এজন বিধায়ক হিচাপে মোৰ পৰামৰ্শ থাকিব যে সপ্তাহ সপ্তাহে আপোনালোকে যদি কেবিনেট পাতিছে তেতিয়া আপোনাৰ হাতত যদি এজেণ্ডা নাথাকিব তেতিয়া আপুনি সিদ্ধান্ত ল'ব মিটিঙত কি কোন পিঠা খাম লাড়ু খাম আপুনি কি পোচাক পিন্ধিব সেইটো কেবিনেটে সিদ্ধান্ত ল'ব লাগিব আপুনি ঘৰত পাকঘৰত কি খাদ্য বনাব সেইটো আপুনি সিদ্ধান্ত ল'ব লাগিব এ পি এছ চিত ইংলিছ আৰু অসমীয়াও আপুনি তেতিয়া কৰ্তন কৰিব হয়তো কিছুদিন পিছত আপোনালোকে বুজি পাব ভুল সিদ্ধান্ত কেবিনেটত কাৰোবাক কেবিনেটৰ মৰ্যাদা দি অসমৰ ভঁৰাল আপুনি খালী কৰিব এনেকুৱা ধৰণৰ সিদ্ধান্তবিলাক ল'ব লগা হ'ব যেতিয়া সপ্তাহ সপ্তাহ পাতিব গতিকে মোৰ পৰামৰ্শ হ'ল চৰকাৰৰ প্ৰতি বা কোনোবা এজন বিধায়কক আপোনাৰ গৌপালকসকলে গৰু পালে কিন্তু গৌপালক বা গাহৰি পালক হিচাপে দায়িত্ব দি কেবিনেটৰ মৰ্যাদা দিব কাৰোবাক সত্ৰৰ মাটি বেদখল কৰাৰ মুক্ত কৰাৰ কাৰণে দায়িত্ব দিব সত্ৰৰ মাটি বেদখল ডিচিয়ে কৰিব পাৰে মন্দিৰ বা মছজিদ অক্ষৰ মাটি প্ৰপাৰ্টি খালী ডিচিয়ে কৰিব পাৰিব চাৰ্কল অফিচাৰ কৰিব পাৰিব এনেকুৱা সিদ্ধান্তবিলাক আপুনি ল'ব যেতিয়া সপ্তাহ সপ্তাহ পাতিব এজেণ্ডা নাথাকিব গতিকে সপ্তাহ সপ্তাহ নাপাতি আপুনি মাহত এবাৰ কেবিনেট পাতক প্ৰয়োজন হ'লে 24 ঘণ্টা দুবাৰ পাতক কেতিয়াবা মৰ্ণিঙত আপুনি কেবিনেট মাতিছে কৰিছে মিটিং কৰিছে ইমাৰ্জেঞ্চি চিটুৱেশ্যন হৈছে বা আপুনি ইম্পৰ্টেণ্ট কিবা মেটাৰ আহিছে তেতিয়া আপুনি ইভিনিঙতো পাতিব লগা হ'ব পাৰে দুবাৰ পাতিলেও আপত্তি নাথাকে কিন্তু কাম নাথাকিলে প্ৰত্যেক সপ্তাহে আপুনি কৈ দিছিল বুলি যে সপ্তাহ সপ্তাহ মই কৰিম তেতিয়াহ'লে এই জিলাই জিলাই ঘূৰি আপোনাৰ দলৰ সংগঠনৰ কামেই হ'ব অসমৰ ভঁৰালৰ পইচা জনগণৰ কৰ কাটলৰ পইচা দি আপোনাৰ বিজেপিৰ প্ৰচাৰ আৰু এই চমকহে হ'ব সেইখিনি কিন্তু জনতাই এলাউ নকৰে আৰু এইখিনি গ্ৰহণযোগ্য নহ'ব গতিকে চৰকাৰলৈ মোৰ আহ্বান থাকিল পৰামৰ্শ থাকিল মুখ্যমন্ত্ৰী ডাঙৰীয়া নিশ্চয় বুজি পাব কালি হয়তো তেখেতে চিন্তা কৰিব যে এই এ পি এছ চি এ চি এছৰ কাৰণে ইংলিছ আৰু অসমীয়া বাদ দিব নালাগিছিল গতিকে তেখেতে চোকা মানুহ তেখেতে এনেকুৱা নহয় যে একো বুজি নাপায় বুজি পায় কালি বুজিব সেইকাৰণে আপুনি ইমান খৰকটীয়াকৈ প্ৰত্যেক সপ্তাহে কেবিনেট মাতি এনেকুৱা ধৰণৰ কিছুমান সাধাৰণ সিদ্ধান্ত ল'ব নালাগে যিবিলাক সিদ্ধান্ত আপুনি এটা লেটাৰতে লিখি দিব পাৰে আপুনি মৌখিক কৈ দিলেও এটা সিদ্ধান্ত হৈ যাব বা আপোনাৰ অফিচাৰক আপুনি অৰ্ডাৰ দি দিলে সিদ্ধান্ত হৈ যাব এমাহ পিছত পাতি সেইখিনি আপুনি গ্ৰাণ্ট কৰি দিয়ক এপ্ৰুভ কৰি দিয়ক মানে পোনপটীয়াকৈ ক'ব
বিচাৰিছে সময়ৰ অপব্যয় হৈছে সময়ৰ অপব্যয় পইচাৰ অপব্যয় আৰু সিদ্ধান্ত এনেকুৱা কিছুমান সিদ্ধান্ত হ'ব যিবিলাক কেবিনেটৰ এতিয়া হ'ল কেবিনেটত ইমান সিদ্ধান্ত প্ৰথম কেবিনেটত কি সিদ্ধান্ত লৈছিল সেইটোৱে পাহৰি গ'ল মানুহে এতিয়া আচলতে মই অলপ বেছিকৈ টাইম পাব লাগিছিলে না আপুনি বেছিকৈ টাইম পাইছে স্যার কমলক্ষা দেৱ পুৰকাষ্ঠ ডাঙৰীয়াই কৈছে তেওঁলোকৰ চৰকাৰৰ জনত যথেষ্ট কাম হৈছে তেওঁলোকৰ চৰকাৰৰ জনত যদি গোটেইখিনি কাম হৈছে আজি আৰু বিজেপি চৰকাৰ নাহিলেহেঁতেন তেওঁলোকৰে চৰকাৰ চলি থাকিলেহেঁতেন সেইটো এটা নাম্বাৰ ওৱান কথা নাম্বাৰ টু কথা আজি আজি তাত বহি থকা আজি বঙাইগাঁৱৰ মানুহখিনি যথেষ্ট উৎফুল্লিত হৈছে ধেমাজিত যেতিয়া আমাৰ কেবিনেট হৈছিলে মানুহখিনি উৎফুল্লিত হৈছে আজি ডিফুত যিখিনি আজি কেবিনেট নেক্সট কেবিনেট হ'ব তাৰে মানুহখিনি উৎফুল্লিত হৈছে আজি আজি কেবিনেট বৈঠক যদি আজি আজি এইটো আজি বৈঠক যদি আজি প্রত্যেকখন জিলাতে হয় তারে মানুখিনি ভাল পাইছে আজি এওলোকে বিরোধিতা করে তারে মানুখিনি আজি ভাষা কব পাৰিব লাগিব কেনেকা ব্যক্তিকে আজি এই চাকরিটো দিয়া হব এপিএসসি দিয়া হব এই কথাটো আর তার আরো এলডিএফর বিধায়ক ডাঙরিয়ায় কৈছে যে আমি বঙাইগাঁও বিজেপির তাতে বৈঠক হয়েছে আজি কেবিনেট কেবিনেটর তার মিটিংৰ পিছত আজি এইমাত্র আপনার কৈছে না না দল সংগঠনক লগ কৰিছে আপুনি তেওঁলোকৰ ভাষ্যৰ পৰা যিখিনি আপোনালোকে বঙাইগাঁৱৰ প্ৰতিনিধি আছিলে তেওঁলোকৰ যাৰ যাৰ কমেণ্টছ লৈ তেওঁলোকে কৈছে যে আজি মুখ্যমন্ত্ৰীক লগ পাইছোঁ তাত বিজেপিৰ মানুহে লগ পোৱা বুলি কোৱা নাই নহয় অসমীয়া জনতাৰ মন বহল কোজৰ প্ৰতিশ্ৰুতি দিলে সন্তুষ্ট হয় বিভিন্ন জাতিৰ প্ৰতিশ্ৰুতিখিনি কিমান কাম হ'ব প্ৰতিনিধিক লগ কৰিছে আপোনালোকে আপোনালোকে কৰিব পাৰিব আমি কিন্তু কথা মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই বঙাইগাঁৱত যাই তাৰে প্ৰতিনিধিসকলক লগ কৰিছে সেইটোহে আজি ভাল এটা পদক্ষেপ প্ৰকল্পে সরকারখন সন্তুষ্টিৰ হাঁহি মৰা হৈছে কিন্তু সেই সন্তুষ্টিৰ হাঁহি যেতিয়া জনসাধাৰণৰ উপকাৰ সাধনত ব্যৱহাৰ কৰা হ'ব তেতিয়াহে প্ৰকৃততে আমি দেখিব পাৰিম উন্নয়নৰ গতিটো কেনেধৰণে গৈছে ঠিকে আছে বিৰোধী থকা বুলিয়ে বিৰোধিতা কৰিব লাগিব বুলি যুক্তি নাই নবুজিছোঁ ধন্যবাদ জনাইছোঁ সকলোকে আমি আশা কৰিছোঁ আগন্তুক দিনত কেবিনেটৰ সিদ্ধান্তসমূহ অধিক শক্তিশালী হওক অধিক ফলপ্ৰসূ হওক আৰু প্ৰত্যেকটো ক্ষেত্ৰতে জনসাধাৰণে সকলো ধৰণৰ সা সুবিধা লাভ কৰক যাৰ যি দাবী আছে বিশেষকৈ জনসাধাৰণ সন্তুষ্ট হৈ থাকিলেই তেতিয়াই চৰকাৰৰ প্ৰকৃত সফলতা নিৰ্ধাৰণ কৰা হয় ধন্যবাদ জনাই সকলোকে বিদায় লৈছোঁ আজিৰ অনুষ্ঠানৰ পৰা নমস্কাৰ Kumar Engineering Power Dealer, now with free registration, insurance and easy finance. Contact Skylight or